বিশ্ব শান্তিৰ বাবে বজালবাৰীৰ দাউল উলুম মাদ্ৰাছাৰ প্ৰাংগণত সমূহীয়া ইফতাৰ গোলাঘাট জিলা সংখ্যালঘু ছাত্ৰ সন্থাৰ উদ্যোগত আৰু বজালবাৰীৰ ৰাইজৰ সহযোগত সোমবাৰে এক সমূহীয়া ইফতাৰ আয়োজন কৰে পবিত্ৰ ৰমজান মাহত ইছলাম ধৰ্মলবী লোকসকলে ৰোজা পালন কৰে খ্ৰীষ্টা দিন সকলোৱে ব্ৰতত থাকি নিজকে দহন কৰে সমাজৰ সকলো বেয়া দিশ ত্যাগ কৰি বিশ্ব শান্তিৰ বাবে তেওঁলোকে সমূহীয়াভাৱে প্ৰাৰ্থনা জনায় ছাত্ৰ সংগঠনটোৰ নেতৃবৰ্গই কয় এনেধৰণৰ ইফতাৰ অনুষ্ঠানৰ দ্বাৰা সকলোৰে মাজত ভাতৃত সৃষ্টি হয় আৰু একতাৰ এনাজৰীডাল অধিক শক্তিশালী হয় ইফতাৰ অনুষ্ঠান ভাগত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ধনশীৰ মহকুমাৰ বিভিন্ন প্ৰান্তৰ লোকে অংশগ্ৰহণ কৰে আৰু সূৰ্য অস্ত পিছত সকলোৱে একেলগে ইফতাৰ গ্ৰহণ কৰে আজি গোলাঘাট জিলা সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ তৰফৰ পৰা আমাৰ দাৰুলৰুম বজালবাৰী মাদ্ৰাছা প্ৰাংগণত ৰমজান মাহৰ এটা ইফতাৰৰ কাৰ্যসূচী লোৱা হৈছে ইয়াত মহকুমাৰ বিভিন্ন প্ৰান্তৰ আমাৰ সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ বিভিন্ন কৰ্মীসকলৰ লগতে আমি প্ৰশাসনৰ বিষয়বাসকলক আমন্ত্ৰণ কৰিছোঁ তাৰোপৰিও সংখ্যালঘু গাঁওবিলাকৰ গাঁওবুঢ়া অন্যান্য সমাজকৰ্মীসকল শিক্ষকসকলক আমি ইয়াত আমন্ত্ৰণ জনাইছোঁ আচলতে ইফতাৰ যিটো এটা অনুষ্ঠান আজি আপোনালোকে যদি চাই ৰাষ্ট্ৰসংঘতো স্বীকৃতি পাইছে ইউনেস্কৰ দ্বাৰা ইয়াক স্বীকৃতি দিছে গতিকে এই এনেধৰণৰ অনুষ্ঠানবিলাকে আমাৰ মাজত যিটো সম্প্ৰীতি ভাতৃত্ববোধ ইয়াৰ এটা যিটো এনাৰ্জৰী এইটো অধিক মজবুত কৰে আৰু তেনেকুৱা এটা উদ্দেশ্য আগত ৰাখি আমি এই যি ৰমজান মাহত এই ইফত অনুষ্ঠানটো কৰিছোঁ আপোনালোকে নিশ্চয় জানিব ৰমজান মাহ আৰৱিক মাহ এই মাহত আমি ৰোজা ৰাখোঁ ৰোজা শব্দটো হৈছে ফাৰ্চী শব্দ আৰু এই ৰোজাৰ অৰ্থ হ'ল নিজকে দহন কৰি দিয়ে আমাৰ মাজত যিবিলাক লোভ লালচা এনেধৰণৰ যিবিলাক বেয়া ৰিপুবিলাকে কাম কৰে সেই ৰিপুসমূহ দহন কৰি আমি মানে আমাক এটা পৰিপক্ক এজন ভাল মানৱ হিচাপে তৈয়াৰ কৰি ল'ব লাগে এইটো এটা আত্ম অৰ্থাৎ যিটো কয় ইণ্ট্ৰস্পেকশ্যন যিটো কয় নিজকে শুদ্ধ কৰা এটা উপায় গতিকে আমাৰ এই ত্ৰিছটা দিনৰ ভিতৰত প্ৰথম দহোটা দিন ৰহমত ইয়াত আল্লাহ ৰাবুল্ল আলমীৰ তাৰফৰ পৰা ইয়াত ৰহমত নাজিল হয় ৰোজাদাৰসকলৰ ওপৰত আৰু পিছৰ দহোটা দিন ক্ষমা আৰু একেবাৰে ক্ষমা মানে আপোনাৰ বুজিছে ক্ষমা আৰু শেষৰ যি দহোটা দিন এইটো হ'ল নাজাত নাজাত অৰ্থাৎ মুক্তি গতিকে এনেকুৱা আমি ভাৱ লৈ আমি ৰমজান ৰমজান মাহত আমি ব্ৰত হিচাপে পালন কৰোঁ আৰু তাৰ দুটা দিশ আছে এটা বস্তুগত আৰু এটা আধ্যাত্মিক দিশ আছে বস্তুগত সাধাৰণতে যদি আমি যিকোনো ধৰণৰ ধৰক এনেকুৱা অধিক বস্তু সেৱন কৰাৰ পৰা আমি নিজকে কিছু সংযম কৰোঁ সাধাৰণতে কিছুমান শাৰীৰিকভাৱে উপকাৰ হয় আমি শাৰীৰিকভাৱে বিশেষকৈ আমাৰ শৰীৰটো আমি এনেই যিটো মেদ যিটো মেদবহুলতা এইটো কমি আহিব শৰীৰ শৰীৰে শৰীৰৰ বিভিন্ন তন্ত্ৰসমূহ অধিক সক্ৰিয় হৈ পৰে আৰু আধ্যাত্মিক যিটো ভাৱ চাওক তাৰ দ্বাৰা আমি যদি আল্লাহবুল আলমিনক ঈশ্বৰক নেদেখাজনক আমি যদি এনেকুৱা এটা দিন ব্ৰত ৰাখি তেখেতক স্মৰণ কৰোঁ তেন্তে ইয়াৰ দ্বাৰা আমাৰ যিটো মন অন্তৰ অতি কোমল হৈ পৰে আৰু আমি অধিক আধ্যাত্মিকভাৱে তেখেতক আমাৰ নজনাজনক আমাৰ সৃষ্টিকতজনক আমি সদায় তেনেকুৱা স্মৰণ কৰিব পাৰোঁ আৰু তাৰ দ্বাৰা আমি আধ্যাত্মিকভাৱে বহুত শক্তি পাওঁ গতিকে যিটোৱেই নহওক গোটেই আমি আজি এই উত্থান অনুষ্ঠানৰ যোগেদি গোটেই বিশ্বৰ লগতে ভাৰতবৰ্ষ তথা অসমত যাতে শান্তি প্ৰতিষ্ঠা হওক বিশ্ব শান্তি প্ৰতিষ্ঠা হওক ভাতৃত্ববোধ জগক বিভিন্ন জাতি ধৰ্ম সম্প্ৰদায়ৰ মাজত যিটো সম্প্ৰ সম্প্ৰীতিৰ এনাৰ্জীৰডাল আৰু অধিক শক্তিশালী হওক তাৰ কাৰণে আমি দোৱা কৰিম আজি আমাৰ ইয়াত ইমান চাপে দুৱা কৰিব আৰু আমাৰ ৰোজাদাৰসকলৰ মাজত ইফতাৰখিনি বিলাই দিয়া হ'ব আমি ইফতাৰ সেৱন কৰিম আৰু ইয়াৰ পৰা বিদায় ল'ম আৰু আপোনালোকসকলে ইয়াত অহাৰ কাৰণে আমাৰ সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ তৰফৰ পৰা অশেষ অশেষ ধন্যবাদ জনাইছোঁ আজি বজালবাৰী দাৰু দাৰুলুম মাদ্ৰাছাত গোলাঘাট জিলা সংখ্যালঘু ছাত্ৰ সন্থাই আয়োজন কৰা ইফতাৰ অনুষ্ঠানত ধনশিৰি মহকুমাৰ বিভিন্ন অঞ্চলৰ বিভিন্ন মুছলিম অধ্যুষিত অঞ্চলৰ ৰাইজ তথা যুৱকসকল তথা বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজকো আজি নিমন্ত্ৰণ কৰা হৈছে সংবাদক আজি নিমন্ত্ৰণ কৰা হৈছে ইয়াৰ মূল উদ্দেশ্য হ'ল বিশ্ব শান্তি স্থাপন কৰা ৰোজা ৰোজাৰ মূল উদ্দেশ্য আপোনালোকে জানে যে ইয়াত উপভাষা থকা মূল কথাটো হ'ল আৰু এই উপভাষা থাকিলে মানুহ সংযমী হয় আৰু আত্মা শুদ্ধিকৰণ হয় আৰু বিজ্ঞানী বিজ্ঞানীসকলে ইয়াক সমৰ্থন কৰি যে ইয়াত স্বাস্থ্যসন্মত বহু উপকাৰ আছে বুলিয়ে আজি তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি পাইছে গতিকে এনে শুভ অনুষ্ঠানত আজি সমবেত হৈ আমি ইফতাৰ কৰিম আৰু লগতে বিশ্ব শান্তিৰ বাবে আমি দোৱা কৰিম আজি আমি গোলাঘাট জিলা আমচুৰ তৰফৰ পৰা আমাৰ অসমত গোলাঘাট জিলাত আমাৰ যি ভাতৃত্ব বোধৰ যি এনাজৰীডাল আছে এই এনাজৰী আৰু অধিক শক্তিশালী হওক আমি সকলো ধৰ্ম জাতি লোক একেলগে অসমত অতীজৰ পৰাই বাস কৰি আহিছোঁ যাক শংকৰ আজানৰ দেশ বুলি কোৱা হয় এইবিলাক উদ্দেশ্যৰে এক বিশ্ব শান্তিৰ উদ্দেশ্যৰে আমাৰ ভাতৃত্ববোধৰ এনাজৰীডাল আৰু অধিক শক্তিশালী হোৱাৰ উদ্দেশ্যেৰে আমি সকলো জাতি জনগোষ্ঠীৰ ধৰ্মীয় লোক আমি আজি বজালবাৰী মাদ্ৰাছাৰ প্ৰাংগণত একত্ৰিত হৈ আমি এক ইফতাৰ অনুষ্ঠান আয়োজন কৰিছোঁ